নমস্কাৰ অনু একাডেমীলৈ স্বাগতম। যদি মনত দেশপ্ৰেম আৰু হৃদয়ত আবেগ থাকে তেন্তে কোনো বান্ধোনৰ ভয়ে স্বাভিমানী সত্তাক হৰুৱাব নোৱাৰে। প্ৰায় 120 বছৰ পূৰ্বেও একেই কথা প্ৰমাণ কৰিছিল জনজাতীয় অঞ্চলৰ এজন যুৱকে। তেওঁ কেৱল ব্ৰিটিছ শাসনৰ শিপা জোকাৰি লাখ লাখ মানুহৰ বাবে লোকনায়ক হোৱাই নহয়, স্বৰাজৰ বাবেও এনে এক ভেটি স্থাপন কৰিলে যে আজি তেওঁৰ ছবিখন বিশ্বৰ সৰ্ববৃহৎ গণতান্ত্ৰিক ৰাষ্ট্ৰ ভাৰতৰ সংসদত সগৌৰৱেৰে ওলমি আছে। এই শ্বহীদজন আন কোনো নাছিল ধৰতী আব্বা নামেৰে বিখ্যাত বিপ্লৱী বিৰছা মুণ্ডা। আহকচোন জানো বিৰছা মুণ্ডা প্ৰভু বিৰছা মুণ্ডা হোৱাৰ কাহিনী আৰু তেওঁৰ দ্বাৰা আৰম্ভ হোৱা উলগুলান বিদ্ৰোহৰ কাহিনী। বিৰছা মুণ্ডাৰ জীৱনৰ প্ৰাৰম্ভিক সংগ্ৰাম 1888 পৰা 1889 চন। মিছনেৰী স্কুল এখনত সচৰাচৰৰ দৰেই ক্লাছ চলি আছিল। খ্ৰীষ্টান শিক্ষক ডাক্তৰ নটে বাৰে বাৰে মুণ্ডা জনগোষ্ঠীৰ বাবে অপমানজনক শব্দ ব্যৱহাৰ কৰিছিল। তেতিয়া এজন ছাত্ৰই তেওঁৰ এই আচৰণৰ তীব্ৰ বিৰোধিতা কৰিছিল, ফলত ছাত্ৰজনক বিদ্যালয়ৰ পৰা বহিষ্কাৰ কৰি দিয়া হয়। সেই ছাত্ৰজন আন কোনো নহয় বিৰছা মুণ্ডা আছিল। মুণ্ডা জনগোষ্ঠীৰ অন্তৰ্গত বিৰছাই তেতিয়াও হাৰ মনা নাছিল। কিন্তু কথাটো ইয়াতেই শেষ নহ'ল। বিদ্যালয় প্ৰশাসনে এই ঘটনা খ্ৰীষ্টান ধৰ্মক অপমান কৰা বুলি গণ্য কৰিছিল আৰু ফাদাৰ লুথাৰিয়ানে বিৰছাক ক্ষমা খুজিবলৈ নিৰ্দেশ দিছিল। কিন্তু সেই সময়ত মাত্ৰ 13-14 বছৰ বয়সৰ বিৰছাই সেই কথা মানি ল'বলৈ সাজু নাছিল। এই সময়ত তেওঁৰ এজন বন্ধু হুমা অসুস্থতাৰ বাবে মৃত্যুবৰণ কৰে। খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰা হুমাই বিচাৰিছিল যে তেওঁৰ অন্ত্যেষ্টিক্ৰিয়া মুণ্ডা পৰম্পৰা অনুসৰি কৰা হওক। যেতিয়া ইয়াৰ খবৰ ফাদাৰ লুথাৰিয়ানৰ ওচৰ পালে তেতিয়া তেওঁ খ্ৰীষ্টান পৰম্পৰা অনুসৰি শেষৰ অনুষ্ঠানবোৰ সম্পন্ন কৰিবলৈ জোৰ দিছিল। এই কথা শুনি বিৰছাৰ তেজ উতলি উঠিল। তেওঁ নিৰ্ভয়ে ফাদাৰক সকীয়াই দিছিল যে আদিবাসীসকলৰ পৰম্পৰাত হস্তক্ষেপ সহ্য কৰা নহ'ব। বিৰছাৰ সাহস দেখি গোটেই গাঁওখন তেওঁৰ লগত থিয় হৈ থাকিল। ফলত ফাদাৰে হাৰ মানি তাৰ পৰা গুচি গ'ল। বিৰছা মুণ্ডাৰ জয় হ'ল, কিন্তু তেওঁ জানিছিল তেওঁৰ বাবে নতুন প্ৰত্যাহ্বান ৰৈ আছে। এই ঘটনাৰ পিছত বিৰছাই বিৰছেট নামৰ নতুন ধৰ্ম প্ৰতিষ্ঠা কৰিছিল, য'ত ঈশ্বৰ এক বুলি বাৰ্তা আছিল। সেই সময়ত ব্ৰিটিছ চৰকাৰে আদিবাসীসকলৰ কল্যাণ বিৰোধী কিছু আইন প্ৰণয়ন কৰিছিল। নিজৰ মাটিৰ পৰা কাঠ সংগ্ৰহ কৰা, আনকি ঘৰচীয়া জীৱ-জন্তু চৰাবলৈও বাধা দিয়া হৈছিল। এই আইনসমূহৰ বিৰুদ্ধে বিৰছাই আদিবাসীসকলক সংগঠিত কৰিবলৈ আৰম্ভ কৰিলে। উলগুলান বিদ্ৰোহৰ আৰম্ভণি। বিৰছা মুণ্ডা জনগোষ্ঠীৰ মাজত জনপ্ৰিয় ব্যক্তি হৈ তেওঁলোকৰ অধিকাৰ আৰু স্বাধীনতাৰ আন্দোলনৰ নেতৃত্ব দিয়ে। তেওঁ ব্ৰিটিছ ঔপনিৱেশিক শাসন আৰু ইংৰাজ আৰু স্থানীয় মাটিৰ মালিকসকলে আদিবাসী জনসাধাৰণৰ শোষণৰ বিৰুদ্ধে প্ৰতিবাদৰ আয়োজন কৰিছিল। 1895 চনত বিৰছা মুণ্ডাই এই অঞ্চলত ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহৰ নেতৃত্ব দিয়ে, যিটো বিদ্ৰোহ উলগুলান নামেৰে জনা গৈছিল। এই বিদ্ৰোহ প্ৰায় 2 বছৰ ধৰি চলিছিল। সেই সময়ত বিৰছা মুণ্ডা আৰু তেওঁৰ অনুগামীসকলে ব্ৰিটিছ বিষয়াসকলক আক্ৰমণ কৰি সা-সম্পত্তি ধ্বংস কৰি দিছিল। ব্ৰিটিছ চৰকাৰৰ অন্যায় আৰু শোষণৰ বিৰুদ্ধে জনজাতীয় জনগোষ্ঠীক মাত মাতিবলৈ বিৰছাই একত্ৰিত কৰিছিল। লাহে লাহে তেওঁৰ জনপ্ৰিয়তা ইমানেই বৃদ্ধি পালে যে তেওঁক ধৰতী আব্বা উপাধি দিয়া হ'ল। মুণ্ডা জনগোষ্ঠীৰ বাহিৰেও অৰাউন, খাৰিয়া আদি আন জনগোষ্ঠীয়েও তেওঁক সমৰ্থন কৰিছিল। এইদৰে আৰম্ভ হ'ল এক বৃহৎ আন্দোলন, যাক নাম দিয়া হ'ল উলগুলান। বিৰছাই 6000 জনজাতীয় গেৰিলা সেনা গঠন কৰি ডুমৰি পাহাৰত শিবিৰ পাতিছিল। এই বিদ্ৰোহক মষিমূৰ কৰিবলৈ ব্ৰিটিছ চৰকাৰে 2টা সামৰিক দল পঠিয়াইছিল, যাৰ কামাণ্ড আছিল ব্ৰিটিছ কমিছনাৰ ফৰ্বছ আৰু AC ষ্ট্ৰেছফিল্ডৰ হাতত। সেনাই ডুমৰি পাহাৰত আক্ৰমণ কৰি নিৰ্বিচাৰ গুলীচালনা কৰি শ নিৰীহ জনজাতীয় লোকক হত্যা কৰে। যিসকল লোকৰ মৃত্যু হৈছিল তেওঁলোকক পাহাৰৰ পৰা পেলাই দিয়া হৈছিল আৰু যিসকল লোক আঘাতপ্ৰাপ্ত আছিল তেওঁলোকক তেনেকৈ পুতি পেলোৱা হৈছিল। ভাবকচোন ব্ৰিটিছে কেনে নিৰ্মম অমানৱীয় ঘটনা সংঘটিত কৰিছিল। এই ঘটনা ভাৰতৰ স্বাধীনতা আন্দোলনৰ প্ৰথমটো গণহত্যা আছিল, যিটো পঞ্জাৱৰ জালিয়ানৱালাবাগ হত্যাকাণ্ডৰ প্ৰায় 20 বছৰ আগতে সংঘটিত হৈছিল। এই ঘটনাত মৃত্যুৰ সংখ্যা আছিল 400। বিৰছাৰ গ্ৰেপ্তাৰ আৰু বলিদান।
এই হত্যাকাণ্ডৰ কেইমাহমান পিছত 1900 চনৰ 3 মাৰ্চত চক্ৰধৰপুৰৰ জামকুপাই বনাঞ্চলত শুই থকা অৱস্থাত বিৰছা মুণ্ডাক গ্ৰেপ্তাৰ কৰা হয়। ব্ৰিটিছ চৰকাৰে তেওঁক যাৱজ্জীৱন কাৰাদণ্ডৰ শাস্তি প্ৰদান কৰে। কাৰাগাৰত বিৰছাৰ স্বাস্থ্যৰ দ্ৰুত অৱনতি ঘটে। 1900 চনৰ 9 জুনত ৰহস্যজনক পৰিস্থিতিত বিৰছা মুণ্ডাৰ কাৰাগাৰত মৃত্যু হয়। কোনোৱে ব্ৰিটিছৰ দ্বাৰা বিষাক্ত দ্ৰব্য খুৱাইছিল বুলি বিশ্বাস কৰাৰ বিপৰীতে কোনোৱে চিকিৎসাৰ অভাৱত তেওঁৰ মৃত্যু হোৱা বুলি অনুমান কৰে। বিৰছাৰ মৃত্যুৰ পিছতো ইংৰাজে তেওঁক ভয় কৰিছিল। স্বৰ্ণৰেখা নদীৰ পাৰত গোপনে বিৰছাৰ মৃতদেহ জ্বলাই দিছিল যাতে জনজাতীয় লোকসকলে বিৰছাৰ মৃত্যুৰ বাতৰি পাই প্ৰতিবাদ নকৰে। কিন্তু ঝাৰখণ্ড, বিহাৰ, উৰিষ্যা আৰু কৰ্ণাটক আদি জনজাতীয় অঞ্চলত বিৰছাৰ উত্তৰাধিকাৰ এতিয়াও জীয়াই আছে। বিৰছা মুণ্ডাৰ উত্তৰাধিকাৰ ভাৰতীয় ইতিহাসত জীয়াই আছে আৰু তেওঁক এজন লোকনায়ক আৰু ঔপনিৱেশিকতাবাদ আৰু অত্যাচাৰৰ বিৰুদ্ধে প্ৰতিৰোধৰ প্ৰতীক হিচাপে গণ্য কৰা হয়। তেওঁৰ নেতৃত্ব আৰু বীৰত্বৰ লগতে অঞ্চলটোৰ জনজাতীয় জনসাধাৰণক একত্ৰিত কৰাৰ প্ৰচেষ্টাৰ বাবে ইতিহাসত তেওঁৰ নাম জিলিকি আছে। তেওঁৰ স্মৃতিত প্ৰতি বছৰে 15 নৱেম্বৰত ঝাৰখণ্ডৰ লগতে ভাৰতৰ অন্যান্য প্ৰান্তত বিৰছা মুণ্ডা জয়ন্তী উদযাপন কৰা হয়। ভাৰত চৰকাৰেও তেওঁৰ সন্মানত ডাক ষ্টাম্প জাৰি কৰিছে। ইয়াৰ উপৰিও ৰাঁচীৰ বিৰছা কৃষি বিশ্ববিদ্যালয় আৰু সিন্ধিৰ বিৰছা প্ৰযুক্তি প্ৰতিষ্ঠানৰ নাম তেওঁৰ নামেৰে ৰখা হৈছে। ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি আপোনাৰ মতামত জনাবচোন। যদি ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।